আদৰণি জনাইছো আৰু এয়া হৈছে পদ্মাৰ কাৰত পাঠশালা য'ত আজি এখন নতুনকৈ গাড়ী লঞ্চ কৰা হ'ব তো আপোনালোকক দেখাই আছো আপোনালোকে স্কিপ নকৰাকৈ মোৰ ভিডিঅ'টো চাই থাকিব এলৈকে চাওকচোন ইমান সুন্দৰকৈ প্ৰস্তুতি কৰি আছিলে লগতে মই অকণমান সহায় কৰি দিলো

আৰু এইফালে চাওক গাই এইখনেই হৈছে নতুন মডেলৰ ডিজেয়াৰ কাৰ ত আপোনালোকক মই দেখাই আছো গোটেই কাৰখন ত চাই থাকিব নিউ কাৰখন লঞ্চ কৰাৰ পিছ মুহূৰ্ততে এয়া কেক কটা কাৰ্যসূচী আৰম্ভ কৰিলে তো বলকচোন মাৰুতিৰ লগত জড়িত দুজন ছাৰ আছিলে ছাৰ দুজনেনো কি কয় শুনো আমি এইটো বাকী এটা মানে মাৰুতি এইটো এটা মানে যিটো প্ৰডাক্ট লৈছে মানে ৰিয়েলি মানে ওৱান অফ দ্য বেষ্ট প্ৰডাক্ট মানে কাম কৰোঁ কিছুমান সৰু সৰু বাচ্ছাৰ তাৰ মানে এটা উইক পইণ্ট থাকে চামুজনে গাড়ী চলি এইটো এটা উইক পইণ্ট এইটো বহুত এইখিনি বস্তু বহুত আমি এইখনেই হৈছে ডি জে আৰ যিখন আজি লঞ্চ কৰা হ'ল আৰু ইয়াক দেখিছেনে ওপৰত উঠি লৈছে আৰু ভিতৰখিনি মই দেখাব চেষ্টা কৰিছোঁ গোটেই গাড়ীখনেৰে আৰু লগতে বাহিৰৰখিনিও দেখালো অলপ তো আপোনালোকে আহক পাঠশালা পদ্দাৰ কাৰ হ'ল দলে আৰু আজিয়ে গাড়ীখন বুকিং কৰক যদিহে ল'ম বুলি ভাবি আছে তো আমাৰ লগত এজন চেলছৰ ছিনিয়ৰ দাদা আছে দাদাই কিন্তু গাড়ীখনৰ বিষয়ে কি কয় আমি শুনো আহোঁ এতিয়া আমাৰ নিগুটাই ক'ব গাড়ীখনৰ বিষয়ে কি কি ফেচিলিটি আছে এইটো কৈ দিলে হ'ব গাড়ীখনত আমাৰ পৰাডলাইটবিলাক গোটেই চেঞ্চ বেক চেঞ্চ যিটো হেডলাইট লগাইছে এইবাৰ যিটো ভাল পোহৰ একদম ধুনীয়া হ'ব চাফা হ'ব গাড়ীখন আহক আপোনালোকে চাওঁ গাড়ীখন মাৰুতি চুজুকিৰ লগত জড়িত বহুত পুৰণা তেখেত দাদাজন ত' বোলকচোন আমি দাদাজনৰ পৰা দুৱাখাৰ শুনিলো লগতে ডিজাৰ কাৰখনৰ মাৰ যি চুয যুগীত মই মাত্ৰ তিনি বছৰহে কাম কৰিলোঁ সেইকাৰণে এনে অট'মোবাইল বুলি ক'লে মোৰ সোতৰ প্লাছ মানে সোতৰ বছৰ হৈ গৈছে এয়া প্ৰথম অৱস্থাত মই এ পিয়াজিঅ' বুলি এটা নাম্বাৰ ওৱান ফৰ্মত কাম কৰিছিলোঁ তাৰপিছত টাটা কমাৰ্চিয়েল আছিলে টাটা কমাৰ্চিয়েল কাম কৰিলোঁ তাৰপিছত আহি আৰু পদ্দাৰতৰ ইয়াৰিলাৰ কাম কৰিছিলোঁ গৌৰৱ বহুত ভাল লাগিছে ইয়াতে ইমান ডাঙৰ এটা অনুষ্ঠান কাম কৰি আছোঁ কাৰণ যিমানবোৰ ডিলাৰ আছে ইষ্ট ইণ্ডিয়াৰ ভিতৰত পদ্দাৰে একমাত্ৰ ডিলাৰ নাম্বাৰ ওৱান ডিলাৰ আৰু আমি নিজকে গৌৰৱ কৰোঁ সেনেহে নাই আৰু নতুন ডিজিয়াৰ যিটো আজি আমাৰ লঞ্চ হ'ল সেই ডিজেয়াৰখন তোমাৰ মডাৰ্ণ শ্লিক ডিজাইন বুলি কয় বৰ ধুনীয়া কৰিছে গাড়ীখন নতুন ভাল ভাল লগা কৰিছে গাড়ীখন আৰু ডি জি আৰ প্ৰথম লঞ্চ আছিল দুই হেজাৰ আঠত আৰু তেতিয়াৰ পৰাই খুব ভাল মানে বিক্ৰী আৰু ডি জি আৰত ৰাইজে বহুত মানে আকৌ খুব ভাল চলি আছে ডিজি আৰখন তাৰপিছত এই নতুনকৈ আকৌ অলপ মটিভেট হৈছে আগতে কে চিৰিজ ইঞ্জিন আছিলে এতিয়া জেট ছিৰিজ ইঞ্জিন হৈছে খুব ভাল হৈছে গাড়ীখন মাইলেজটো ভাল টুৱেণ্টি ফ'ৰ পইণ্ট চেভেণ্টি নাইন কিলোমিটাৰ আৰু ৱায়াৰলেছ চাৰ্জাৰো সংয্প কৰা হৈছে ৱায়াৰলেছ চাৰ্জাৰ হ'ব আৰু কম প্ৰথমৰ বাবে চান্দ্ৰুপ দিয়া হৈছে আজিকালি মানুহৰ চান্দ্ৰুটি এটা দুৰ্বলতা থাকে বিশেষকৈ ল'ৰা ছোৱালীয়ে চান্দ্ৰুপো দিলে তাৰপিছত টায়াৰ মনিটাৰিং ছিষ্টেম সেই যে গাড়ীখন চলাই থকাতে তোমাৰ চাৰিটা টায়াৰৰ ওপৰত হাৱা বা আছে নাই এইবিলাক মানে কি ড্ৰাইভাৰজনে তাৰ পৰাই ক'ব পাৰোঁ মানে এইটো মনিতৰ হৈ থাকে কোনটো টায়াৰত ফাইভ ষ্টাৰ ৰেটিং পালে আৰু ছিক্স ইয়াৰ বেগ ষ্টাৰ্টিং প্ৰাইচ মানে একদম তলৰ মডেলৰ পৰা ছিক্স ইয়াৰ বেগ মানে আছে আৰু এটা মানে যে মানুহে কয় আৰু ত' মাৰুতি গাড়ী বা বডিটো হাল্ বুলি কয় কিছুমান কাষ্টমাৰে কয় ত' এই বিষয়ে আপুনি কি ক'ব বিচাৰে খুব ভাল প্ৰশ্ন কৰিছে হয় ময়ো জানো হয় বহুতে প্ৰশ্ন কৰিছে আমিও জানো মানে মাৰুতি চেফ গাড়ী এইবিলাক ছেফটি আগৰ পৰাই চলি আছে আমাৰ যেতিয়া আৰম্ভ হৈছে তেতিয়াৰ পৰাই চেফটি চলি আছে এই যিবিলাক দুৰ্ঘটনা হয় মানে ৰাস্তাই ঘাটি যিবিলাক দুৰ্ঘটনা হয় চাব সেই দুৰ্ঘটনাবিলাকত আঘাতপ্ৰাপ্ত বা মানুহজন ডেট খুব কম হয় মাৰুতি গাড়ীত যিবিলাক হয় মানে এক্সিডেণ্ট হয় তে সেইটোত কি বুজায় আপোনাৰ যে মাৰুতি গাড়ীত নিশ্চয় চেফটি আছে এনে বেলেগ কোম্পানী বা বেলেগ গাড়ীৰ তোলা নাই আমাৰ মাৰুতি গাড়ীৰ মানে যেতিয়া এক্সিডেণ্ট হয় বা দুৰ্ঘটনা হয় তেতিয়া সেই মানুহজন আঘাতপ্ৰাপ্ত বা ডেট মানে এক্সিডেণ্টৰ মানে মৃত্যুমুখত নপৰে সহজ সেইটো কাৰণ এটা আছে কাৰণসমূহ মই মই বুজাই দি আছোঁ ধৰক তুমি এটা সৰু ছয় পাঁচ ছয় বছৰে বাচ্ছাৰ লগত তুমি যদি আমাৰ ডিলাৰৰ কম্পাৰ্ডত দাড়ি ফুটি দৌৰি পাৰা লগত বাচ্ছাটোৰ লগত বাচ্ছাটোৰ লগত সমানে দৌৰি পোৱা ঠিকে আছে কিন্তু বাচ্ছাটো যদি যিটো টন ল'ব বা যেনেকৈ একদম জেগাত ৰখি যাব সেইখিনি তুমি নোৱাৰিবা বুজি পাইছা ন সেই ছয় পাঁচ ছয় বছৰে বাচ্ছাটো যেতিয়া কেনেকৈ ডিলাৰ চাইডৰ পেলাই ঘূৰিব তুমি যদি তাৰ কিছু কিছু সমানে ধৰা সিফকে টন ল'ব বা সি ফটকে ৰখি যাব সেই কামখিনি তোমাৰ দ্বাৰা নহ'ব এটা কাৰণে নহয় এইটো নহয় যে তুমি তাতকৈ দুৰ্বল এইটো নহয় একদম শক্তি চব ঠিকে আছে এইটো মানে কি কেপাচিটি ঠিক গাড়ীবিলাকৰ সেনেকৈ মানে বাছত কেপাচিটি আছে সি সতকৈ মানে কি ৰখাই দিব পাৰে এক মানে ডাঙৰকৈ বডি এটা বনাই দিলে শক্তিশালী বডিটো বনাই দিলে চেফটি নোখোজে এতিয়া ধৰক পূজাৰ ছিজন তাত মই সৰু এটা উদাহৰণ দিওঁ পূজাৰ ছিজনক চাবচোন মেক্সিমাম মেলাটো মানে কি মটকা গোৱা সেই মটকা গোৱা বিলাকত চাব তাতে সেই পুৰণা যিটো মানুহৰ বেমাৰ বন্ধ হৈ যোৱা মাৰটিকা আৰু বা বেলেগ বেলেগ কোম্পানীৰ ভাল ভাল গাড়ী হেভি গাড়ী ঘূৰাবাৰ তাতে সেই মাৰুতি হাতখনকে ঘূৰাই আছে তাৰমানে কি সেইটো এটা

কমার্সিয়াল এখন সুপার গেড়ি গাড়ি আছে খুব ভাল সার্ভিস আগে ডিজেল কি কে আসলে আগে ডিজেলও আসে তো কিবা খুঁটি নাটি আছে এটা পেট্রোল হয়েছে মানে কি ইমান ভাল সার্ভিস গাড়ি কোনো কমপ্লেইন না রাইজর খুব ভাল চলি আছে আর এটাতো ভাল অফারও চলি আছে সুপার গেড়ি আর আমার সুযুকি টু হুইলার যে স্কুটি পৰ্দাৰতে উপলব্ধ অকল পাঠশালা কৰি পৰ্দাৰ বাইক স্কুটিটো ভালৰ পৰা চলি আছে কোনোবা যদি ল'ব বিচাৰে মই চিমাৰ জৰিয়তে মানে অনুৰোধ জনাইছোঁ যোগাযোগ কৰিব পাৰে যদি পাৰে সহায় কৰিম আৰু মই প্ৰথমতে ক'লো মানে আমাৰ হোৱাশালা পৰ্দাৰ বুলি কথা নহয় যে পৰ্দাৰ কাৰ ৰ'ল মানে ইষ্ট ইণ্ডিয়াৰ ফাৰ্ষ্ট ডিলাৰ আৰু তেনেকুৱা এটা অনুষ্ঠানতে আমি কাম কৰি আছোঁ গাড়ীও খুব মানে এভেইলেবল ষ্টপ থাকে আমাৰ ত' আপোনালোকে গম পালেই ত' আহক আপোনালোকে গাড়ীখন আজিয়ে চাওক লগতে বুকিং কৰক যদি ল'ম বুলি ভাবি আছে আৰু এতিয়াতো ৰাসৰ সময়টো ইয়াত ভালেখিনি ডিচকাউণ্টটো পাব ত' আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰি জনাবচোন কেনেকুৱা পালে লগতে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মোৰ ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব সোনকালে ত' ধন্যবাদ